हेलो एवरीवन, वेलकम टू गैनसिला। सो आज अकोल आईसो आसाम पुलिस कन्स्टेबल ए बी यूबीर कारण जी जिके सीरीज स्पेशल क्लास मैं कन्टिन्यू कर पार्ट 12 है। यार आगते अलरेडी 11 पार्ट आपलोड करेटा चुना ना चाय लगभग बहुत बेसि इम्पर्टेन्ट है। आम चेनेल गई प्ले लिस्ट सार्च कर आसाम पुलिस कन्स्टेबल ए बी यूबी तक गोटेक पाई जा। ठीक है, और यूत दिया प्रश्नबाक गोटेखी दिया तो बहुत कमेन्ट कर इंग्लिश लगे तोलोर कारण एट इंग्लिश सीरीज मैं अलरेडी आपलोड करूँ जो मात्र 2 मिनिटर भिडिओ है। 2 मिनिटर भिडिओत आपुनी आपनार रिविजन कराब पारिब। तक क्वेश्चन बिलाक दिया आसे बट अपशन दिया ना, उइदाउट अपशन तक एन्सार दिया आसे। तो रिविजन जेतिया कराब लागे निजर रिविजन करें आपुनि चेष्टा करिब जाते अपशन अबिहने आपुनि निजर रिविजनखिनि कराय प्रश्न तो मनत राखक आरु उत्तर तो मनत राखक तेनेके बेसि भालके मनत थाके। तो हेतु सिरिजत मय तेनेके दि दिसु क्वेश्चन आरु एन्सार, कोनो धरणर अपशन नाय। आरु एतु इंग्लिशत दिया हैछे 10टा कय प्रश्न डेली बेसिसत आमि दि जाम। तो हेतु एटा इम्पर्टेन्ट सिरिज हय, हेतु आपोनालोके चाइ जाबो आरु शेयर करिब आपोनालोके भिडिओ बिलाक। आरु आमार टेलिग्राम ग्रुपर लिंक तलर डेस्क्रिप्शन बक्सत दिया आछे, जदि आपुनि ग्रुपटोत जइन हब बिचारे लिंकटोत गै जइन हब पारिब। आरु जिसकले टेलिग्राम यूज नकरे तेओलोकर कारणे मय मोर एफबि प्रोफाइल लिंक तलर डेस्क्रिप्शन बक्सत दि दिछो। किबा डाउट्स नाइबा क्वेश्चन थाकिले आपोनालोके एफबित मोक इनबक्स करिब। सो लेट्स स्टार्ट द भिडिओ। आजिर प्रथम प्रश्नटो त्रिपिटक, এই ত্রিপিটকখন কোন ধর্মর ধর্মপুথি হয়? তো ত্রিপিটকখন হৈছে কি ধর্মর? বুদ্ধ ধর্মর এখন এখন ধর্মপুথি যাক কোৱা হয় ত্রিপিটক বলি। ঠিক আছে, প্রায় আহি থাকে এনেকুৱা কোয়েশ্চন বিলাক। পৃথিবীর ভিতৰত সর্ববৃহৎ দ্বীপ মানে বিগেষ্ট আইলেণ্ড ইন দ্য ওয়ার্ল্ড। তো পৃথিবীর ভিতৰত সর্ববৃহৎ দ্বীপ যিটো আছে সেইটো হৈছে গ্রিনলেণ্ড। যিখন আছে গ্রিনলেণ্ডখন হৈছে আমাৰ পৃথিৱীৰ ভিতৰত সকলোতকৈ ডাঙৰ দ্বীপ, বিগেষ্ট আইলেণ্ড অফ দ্য ৱৰ্ল্ড গ্রিনলেণ্ড। অ'কে, পেৰিছ কোন নদীৰ পাৰত অৱস্থিত? তো ইয়াৰ আগতে আমি এইটো চিৰিজতে নিশ্চয় দিছিলোঁ নিউয়ৰ্কখন কোন নদীৰ পাৰত অৱস্থিত দিছিলোঁ। দ্য নিউয়ৰ্কখন অৱস্থিত হয় হাটছন যিটো নদী আছে এইটোৰ পাৰত অৱস্থিত, বাট পেৰিছ সুধিছে এইটো। তো ইয়াতে সুধিছে কি পেৰিছখন কোন নদীৰ পাৰত অৱস্থিত? পেৰিছখন হৈছে চীন নদী, চীন নদীৰ পাৰত অৱস্থিত হয় পেৰিছ চহৰখন। অ'কে, আন্তঃৰাষ্ট্ৰীয় শিক্ষক দিৱস কিমান তাৰিখে পালন কৰা হয়? কনফিউজ নহ'ব কুৱেশ্যনটোত, ইয়াত সুধিছে আন্তঃৰাষ্ট্ৰীয় ইণ্টাৰনেশ্যনেল টিচাৰ্ছ ডে'। তো আমাৰ টিচাৰ্ছ ডে' পালন কৰোঁ আমি 5 ছেপ্টেম্বৰ তাৰিখে, সকলোৱে জানো। বাট যিটো আন্তঃৰাষ্ট্ৰীয় টিচাৰ্ছ ডে' আছে, আন্তঃৰাষ্ট্ৰীয় শিক্ষক দিৱস আছে, এইটো পালন কৰা হয় 5 ছেপ্টেম্বৰৰ এক মাহ পিছত। কিমান তাৰিখ হয়? 5 অক্টোবৰ। তাৰিখটো একেই হয়, মাহটো বেলেগ হয়, মনত ৰাখিব। 5 অক্টোবৰ তাৰিখে পালন কৰোঁ আন্তঃৰাষ্ট্ৰীয় শিক্ষক দিৱস, মনত ৰাখি থ'ব এইটো। গুপ্তযুগৰ প্ৰসিদ্ধ গণিতজ্ঞ তথা জ্যোতিৰ্বিজ্ঞানী কোন আছিলে? তেখেত গুপ্ত সাম্ৰাজ্য যেতিয়া আমাৰ গুপ্ত ডাইনেষ্টি আছিলে তেতিয়া সেইখিনি সময়ত এগৰাকী প্ৰসিদ্ধ গণিতজ্ঞ তথা জ্যোতিৰ্বিজ্ঞানী আছিল, আৰু তেখেত হৈছে আৰ্যভট্ট। আৰু ইয়াৰে গুপ্ত সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিলে যদি সোধে, হু ৱাজ দ্য ফাউণ্ডাৰ অফ গুপ্তা ডাইনেষ্টি, কোন আছিল? চন্দ্ৰগুপ্ত। চন্দ্ৰগুপ্তই প্ৰতিষ্ঠা কৰিছিলে গুপ্ত সাম্ৰাজ্যৰ। ঠিক আছে, আৰু ইয়াৰে গুপ্ত সাম্ৰাজ্যৰ ৰজা যিগৰাকী আছিলে সমুদ্ৰগুপ্ত, বহুত বেছি ইম্পৰ্টেণ্ট হয় তেখেত। তেখেতৰ বিষয়ে বহুতকেইটা কুৱেশ্যন আছে। তো এটা ইম্পৰ্টেণ্ট হৈছে সমুদ্ৰগুপ্তক কি বুলি কোৱা হৈছিলে? নেপলিয়ন অফ ইণ্ডিয়া বুলি কোৱা হৈছিলে সমুদ্ৰগুপ্তক, এইটো আপোনালোকে মনত ৰাখিব। ভাৰতৰ কোনখন ৰাজ্যৰ মধুবনী লোকচিত্ৰ শিল্প এবিধ জনপ্ৰিয় কলা? তো এই যিটো আছে মধুবনী, এইখন এখন পেইণ্টিং হয়। ঠিক আছে, পেইণ্টিং ষ্টাইল। তো এই মধুবনীখন হৈছে কোনখন ৰাজ্যৰ? বিহাৰ। বিহাৰত এইখন এটা লোকপ্ৰিয় এটা কলা হৈছে শিল্প, এইটো হৈছে মধুবনী। ঠিক আছে, ভাৰতৰ আটাইতকৈ দক্ষিণৰ ভৌগোলিক বিন্দুটোৰ নাম কি? ছাউথাৰ্ণ মষ্ট পইণ্ট অফ ইণ্ডিয়া। তো সেইটো হৈছে কোনটো? ইন্দিৰা পইণ্ট যিটো আছে, ইন্দিৰা পইণ্টটো হৈছে আমাৰ ভাৰতৰ সকলোতকৈ দক্ষিণৰ ভৌগোলিক বিন্দুটোৰ নাম। বতাহৰ গতিবেগ জোখা যন্ত্ৰটোক কি বুলি কোৱা হয়? যিটো বতাহৰ গতিবেগ জোখা যায়, তো সেইটো যন্ত্ৰটোৰ নাম হৈছে এনেমোমিটাৰ। নিম্নলিখিত কোনটো আমাৰ সংবিধানত অন্তৰ্ভুক্ত কৰা হোৱা নাছিল যেতিয়া আমাৰ সংবিধানখন লিখা সম্পূৰ্ণ হৈ উঠিছিলে? তো সুধিছে কি, যেতিয়া আমাৰ কনষ্টিটিউশ্যন সংবিধানখন যেতিয়া লিখা সম্পূৰ্ণ হৈছিলে, কমপ্লিট হৈছিলে, তো তেতিয়া তলত দিয়া অপশ্যনকেইটাৰ ভিতৰত কোনটো তাত ইনক্লুড নাইবা অন্তৰ্ভুক্ত কৰা হোৱা নাছিলে? ইয়াতে আছে কি মৌলিক অধিকাৰ, ৰাষ্ট্ৰপতি শাসন, এমাৰ্জেঞ্চি, মৌলিক কৰ্তব্য। শুদ্ধ উত্তৰ কোনটো হ'ব? ইয়াৰে শুদ্ধ উত্তৰ হৈছে মৌলিক কৰ্তব্য। এইটো যেতিয়া আমাৰ সংবিধানখন কমপ্লিট হৈ উঠিছিলে তেতিয়া এইটো তাত ইনক্লুড কৰা হোৱা নাছিল। এইটো কেতিয়া তাত অন্তৰ্ভুক্ত কৰা হৈছিলে? মৌলিক কৰ্তব্য
এইটো আমাৰ সংবিধানখন এমেণ্ড কৰা হৈছিলে 1976 1976 চনত এইটো অন্তৰ্ভুক্ত কৰা হৈছিলে মৌলিক কৰ্তব্য। অ'কে, টোটেল কিমানটা আমাৰ মৌলিক কৰ্তব্য আছে, ফাণ্ডামেণ্টেল ডিউটিজ কিমানটা আছে? টোটেল 11টা, টোটেল আছে ফাণ্ডামেণ্টেল ডিউটিজ 11টা আছে আমাৰ উল্লেখিত ফাণ্ডামেণ্টেল ডিউটিজ। আৰু মৌলিক অধিকাৰ যিটো আছে, মৌলিক অধিকাৰ এইটো ফাণ্ডামেণ্টেল ৰাইটছ কিমানটা আছে? টোটেল 6টা আছে, ঠিক আছে? মৌলিক অধিকাৰ 6টা আছে আমাৰ। আৰু ৰাষ্ট্ৰপতি শাসন, এইটো যিটো আমাৰ এমাৰ্জেঞ্চি প্ৰভিজনছ হয়, 3টা আছে আমাৰ এমাৰ্জেঞ্চি: নেশ্যনেল এমাৰ্জেঞ্চি, প্ৰেচিডেণ্টছ ৰুলছ এণ্ড ফাইনেন্সিয়েল এমাৰ্জেঞ্চি। তো তাৰ যিটো ৰাষ্ট্ৰপতি শাসন আছে, এইটোৰ আৰ্টিকেলটো কিমান হয়, কিমান নম্বৰ আৰ্টিকেলত উল্লেখ আছে ৰাষ্ট্ৰপতি শাসনৰ কথা, এইটো আপোনালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব। ৰাষ্ট্ৰপতি শাসন কিমান নম্বৰ আৰ্টিকেলত আমাৰ সংবিধানত উল্লেখ কৰা হোৱা আছে, এইটো কমেণ্ট কৰিব, ৰাষ্ট্ৰপতি শাসন, ঠিক আছে? আৰু আমাৰ সংবিধানখন প্ৰায়ে কৈ আহিছোঁ মই বহুতকেইটা ভিডিঅ'ত, আকৌ এবাৰ মই কৈ দিছোঁ, সংবিধানখন আমাৰ এডপ্ট কৰি লোৱা আছিলে, গ্ৰহণ কৰি লোৱা আছিলে কেতিয়া? 26 নৱেম্বৰ 1949। অ'কে, 26 নৱেম্বৰ 1949ত আমাৰ সংবিধানখন গ্ৰহণ কৰি লোৱা হৈছিলে, এডপ্ট কৰি লোৱা হৈছিলে। আৰু এইখন বলবৎ কেতিয়া কৰা হৈছিলে? 26 জানুৱাৰী 1950, 1950 চনৰ 26 জানুৱাৰীৰ দিনা এইখন বলবৎ কৰা হৈছিলে আমাৰ সংবিধানখন, ঠিক আছে? নেক্সট কুৱেশ্যন, কিতাব উল হিন্দ, এইখন কোনে লিখিছিলে? কিতাব উল হিন্দ, এয়া লিখিছিলে আলবেৰুণী, আলবেৰুণী যিগৰাকী আছে তেখেতে লিখিছিলে কিতাব উল হিন্দ। কোনগৰাকী ইতিহাসবিদে আকবৰক ইছলামৰ শত্ৰু বুলি অভিহিত কৰিছিলে? কোনে কৈছিলে আকবৰক ইছলামৰ শত্ৰু বুলি কৈছিলে আকবৰক? তেখেত হৈছে বদায়ুনী, বদায়ুনী কৈছিলে আকবৰক ইছলামৰ শত্ৰু বুলি অভিহিত কৰিছিলে। সংবিধান সভাৰ দাবী ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছে 1937 চনত কোনখন অধিৱেশনত কৰিছিলে? তো আমাৰ কনষ্টিটিউণ্ট এছেম্বলিৰ যিটো ডিমাণ্ড কৰিছিলে INCয়ে 1936ত কৰিছিলে, 1936ত যিখন অধিৱেশন হৈছিলে, ছেচন হৈছিলে, তো সেইখন ক'ত হৈছিলে প্ৰশ্নটোত সুধিছে, আৰু সেইখন হৈছিলে ক'ত? সেইখন হৈছিলে লক্ষ্ণৌ, লক্ষ্ণৌত হৈছিলে সেইখন। আৰু সেইখনৰ সভাপতিত্ব কোনে কৰিছিলে? জৱাহৰলাল নেহৰুৱে কৰিছিলে। অ'কে, ব্ৰিটিছ ইণ্ডিয়াৰ প্ৰথমগৰাকী ৰাজ প্ৰতিনিধি ভাইচৰয়, ফাৰ্ষ্ট ভাইচৰয় অফ ব্ৰিটিছ ইণ্ডিয়া কোন আছিলে? তেখেত আছিলে কোন? লৰ্ড কেনিং। তলৰ কোনটোক লাফিং গেছ বুলি কোৱা হয়? তো লাফিং গেছ বুলি কোৱা হয় কোনটোক? প্ৰায়ে আহি থাকে এইটো প্ৰশ্ন। লাফিং গেছ বুলি কোৱা হয় নাইট্ৰেছ অক্সাইড, নাইট্ৰেছ অক্সাইড যিটো আছে এইটোক কোৱা হয় লাফিং গেছ বুলি, ঠিক আছে? ভাৰতত পল' খেলৰ উৎপত্তি কোনে কৰাইছিলে? যিটো পল' খেল হয় এতিয়া, তো এইটোৰ উৎপত্তি আমাৰ ভাৰতত কৰাইছিলে তুৰ্কীসকলে, তুৰ্কীসকলে এই খেলটোৰ উৎপত্তি আমাৰ ভাৰতত কৰাইছিলে পল' খেল। তো তুৰ্কীসকল কোন হয়? তুৰ্কীসকল হয় যিখিনি দেলহী চুলতানেট কুতুবুদ্দিন আইবক, তেখেতসকল আছিলে তুৰ্কীজ, তো তেখেতসকলে এইটো উৎপত্তি কৰিছিলে পল'। মাউণ্ট এভাৰেষ্ট দুবাৰকৈ বগাবলৈ সক্ষম হোৱা প্ৰথমগৰাকী মহিলা কোন হয়? তো তেখেত হৈছে সন্তোষ যাদৱ, তেখেতে মাউণ্ট এভাৰেষ্ট বগাবলৈ সক্ষম হৈছে দুবাৰকৈ। যিটো 17 নম্বৰ প্ৰশ্ন, এইটো অলপ কনফিউজিং কুৱেশ্যন হয়, তো এই কুৱেশ্যনটো মই ইয়াতে স্কিপ কৰিছোঁ, এইটোৰ উত্তৰ, সঠিক উত্তৰটো মই এতিয়ালৈ বিচাৰি পোৱা নাই, মস্তিষ্কত কিমানডাল হাড় আছে, তো এনচাৰবিলাক বেলেগ বেলেগ পাই আছোঁ মই, তো এইটো ইয়াতে স্কিপ কৰিছোঁ, নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ। মানৱ শৰীৰৰ সকলোতকৈ ডাঙৰ গ্ৰন্থিটো হৈছে, আৰু সেইটো হৈছে কোনটো? লিভাৰ। মানৱ শৰীৰৰ সকলোতকৈ ডাঙৰ গ্ৰন্থিটোৰ নাম হৈছে লিভাৰ। আমাৰ সংবিধানত মুঠ কিমানটা অধ্যায় আছে? মুঠ অধ্যায়ৰ কথাই সুধিছে। আমাৰ সংবিধানত অধ্যায় আছে টোটেল 22টা, 22 চেপ্টাৰ। নালন্দা বিশ্ববিদ্যালয় কোনে ধ্বংস কৰিছিল? তো নালন্দা বিশ্ববিদ্যালয় এইখন ধ্বংস কৰিছিলে কোনে? বখতিয়াৰ খিলজি, বখতিয়াৰ খিলজিয়ে এইখন ধ্বংস কৰিছিলে। আৰু এইখন স্থাপন কোনে কৰিছিলে? নালন্দা বিশ্ববিদ্যালয় যদি সোধে কোনে স্থাপন কৰিছিলে, কুমাৰগুপ্ত, কুমাৰগুপ্তই এইখন বিশ্ববিদ্যালয় স্থাপন কৰিছিলে, নালন্দা ইউনিভাৰ্চিটি। ৰঘুপতি ৰাঘৱ ৰাজাৰাম এইটো কোনে ৰচনা কৰিছিলে? মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইটো, মহাত্মা গান্ধীয়ে এইটো ব্যৱহাৰ কৰিছিলে এই ভাকি। তো এইটো ৰঘুপতি ৰাঘৱ ৰাজাৰাম এইটো লিখিছিলে, তেখেতৰ নাম আছিলে বিষ্ণু দিগম্বৰ পালস্কৰ, তেখেতে এইটো লিখিছিলে, ৰঘুপতি ৰাঘৱ ৰাজাৰাম। বহুত বেছি ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইটো, ঠিক আছে, মনত ৰাখি থ'ব। ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানৰ দৈৰ্ঘ্য কিমান? তো টোটেল এৰিয়া কিমান হয় ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান, যিখন আমাৰ অসমৰ ষষ্ঠখন, আমাৰ 6th নেশ্যনেল পাৰ্ক হিচাপে ঘোষণা কৰা হৈছিলে, তো সেইখন হৈছে 422 বৰ্গ কিলোমিটাৰ, 422 স্কুৱেৰ কিলোমিটাৰ। গুৰুদত্ত কাৰ ছদ্মনাম হয়? গুৰুদত্ত হয় কাৰ? গুণাভিৰাম বৰুৱা, তেখেতৰ ছদ্মনাম হয় গুৰুদত্ত।
এখুট ককাইদেউ, এই নামটোৰে কাক জনা গৈছিলে? এখুট ককাইদেউ হিচাপে পৰিচিত ব্যক্তিগৰাকী আছিলে কোন? আমাৰ কবি নৱকান্ত বৰুৱা, তেখেতক জনা গৈছিলে এখুট ককাইদেউ বুলি। অ'কে, দ্য লাষ্ট কুৱেশ্যন, শেৱালি কবিৰূপে পৰিচিত ব্যক্তিগৰাকী কোন হয়? তো শেৱালি কবি এই নামটোৰে পৰিচিত ব্যক্তিগৰাকী হৈছে কোন? ৰত্নকান্ত বৰকাকতি, তেখেতক কোৱা হয় শেৱালি কবি ৰূপে। আৰু গজেন বৰুৱা, গজেন বৰুৱাক কি বুলি জনা হয়? গজেন বৰুৱাক জনা হয় শোণিত কোঁৱৰ, শোণিত কোঁৱৰ হিচাপেও তেখেতক জনা যায় গজেন বৰুৱা। আৰু বিনন্দ চন্দ্ৰ বৰুৱা, বিনন্দ চন্দ্ৰ বৰুৱাক জনা যায় কি বুলি? ধন্নী কবি বুলি, ধন্নী কবি বুলিও তেখেতক কোৱা হয় বিনন্দ চন্দ্ৰ বৰুৱা। ঠিক আছে, তো এইখিনি আছিলে আজিৰ কাৰণে 25টা প্ৰশ্ন। কিমানটা শুদ্ধ হৈছে আপোনালোকৰ ফিডবেকবিলাক কমেণ্ট কৰিব পাৰে। ডেটছ অল ফৰ টুডে। ইফ ইউ লাইক দ্য ভিডিঅ' প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব আৱাৰ চেনেল এণ্ড প্ৰেছ দ্য বেল আইকন ফৰ ফাৰ্ডাৰ আপডেটছ অফ আৰ ভিডিঅ'। টিল দেন বি চেফ, বি হেল্ডি। জয় হিন্দ।